ইচ্ছু সমগ্র অসমৰ প্ৰান্তে প্ৰান্তে থকা মহাবীৰ লাচিত বৰফুকনৰ যি মূৰ্তি, যি মুখাৱয়ব আৰু যি মূৰ্তি, সেইটো কেতিয়াও এজন মংগোলীয় বীৰৰ নহয়। কোনোবা কোনোবা ঠাইত মহাবীৰ লাচিত বৰফুকনক ঘোঁৰাৰ পিঠিত উঠাই থৈছে, আৰু কিছুমান ঠাইত নাৱৰ ওপৰত উঠাইছে, আৰু কিছুমান ঠাইত মাটিতেই তেওঁৰ মূৰ্তি বনাই ৰাখিছে। এতিয়া প্ৰতিটো মূৰ্তিৰ মুখাৱয়ব সম্পূৰ্ণ বেলেগ, দেহৰ যি মানে আৱৰণ পোচাক সেইবিলাকো বেলেগ। আটাইতকৈ ডাঙৰ কথা যে মাছখোৱাত যিটো মূৰ্তি বনাইছে মহাবীৰ লাচিতৰ আৰু তেওঁৰ সহযোদ্ধাসকলৰ সৈতে, সেইটোতো 100% এজন মংগোলীয় বীৰৰ কেতিয়াও মূৰ্তি হ'ব নোৱাৰে। এজন মংগোলীয় টাই মংগোলীয় মূলৰ ব্যক্তি কেনে, তেওঁৰ চকু, মুখ, অৱয়ব, চেহেৰা কেনেকুৱা, সেই সময়ত কি আছিল সাজ পোছাক, সেইবিলাক কোনো অনুসন্ধান আৰু ৰিচাৰ্চ নকৰাকৈ এই মূৰ্তিবোৰ বনোৱা হৈছে, এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। পদ্মনাথ গোহাঁই বৰুৱা ডাঙৰীয়াই তাহানিতে মহাবীৰ লাচিতৰ যি ছবি অঁকাইছিল এজন আৰ্টিষ্টৰ জৰিয়তে, সেইটোৱেই মহাসংঘই এজন মংগোলীয় বীৰৰ মুখাৱয়বৰ লাচিত বুলি আমি মানি আহিছোঁ। তাৰ বাহিৰে সমগ্ৰ অসমৰ প্ৰান্তে প্ৰান্তে থকা মহাবীৰ লাচিতৰ যি মুখাৱয়ব আৰু যি মূৰ্তি, সেইটো কেতিয়াও এজন মংগোলীয় বীৰৰ নহয়। আৰু তাৰ উপৰি আটাইতকৈ দুৰ্ভাগ্যজনক কথা, মাছখোৱাত মূৰ্তিটোত মহাবীৰ লাচিতে যিটো টুপী সদৃশ পিন্ধা দেখুৱাইছে, সেইটোতো 100% ভুল। কাৰণ সেই সময়ত আমাৰ মানে টাই ৰজাসকলৰ ৰাজত্বকালত আৰু শৰাইঘাটৰ যুদ্ধৰ সময়ত তেনে টুপী ব্যৱহাৰ কৰা নাছিল। আমি জনাত হিষ্ট্ৰিকেলি পাগহে মাৰিছিল। গতিকে আমি এই কথাটো ক'ব খুজিছোঁ অসম সন্মিলিত মহাসংঘই, যে যদি অসমত এখন সঁচা অৰ্থত অসমৰ ইণ্ডিজেনিয়াছসকলে এখন ইণ্ডিজেনিয়াছ পিপুলছ গভৰ্ণমেণ্ট ফৰ্ম কৰিব পাৰে, তেতিয়াহে প্ৰকৃত লাচিত বৰফুকন, মূলা গাভৰু, চুকাফা ইত্যাদি অন্য আমাৰ ৰাভাই হওক, তিৱাই হওক, কাৰ্বিয়ে হওক, দেউৰীয়ে হওক, চুতীয়াই হওক, এইসকল ৰজা মহাৰাজা বীৰ বীৰাংগনাৰ আচল মূৰ্তি কেনে হ'ব লাগে, কি ধৰণে হ'ব লাগে, এন্থ্ৰপলজিকেলি ছ'চিয়েলি সেইটো উচিতভাৱে নিৰ্মিত হ'ব। আৰু বিদেশী আৰু বহিৰাগতৰ নিয়ন্ত্ৰিত চৰকাৰ দিশপুৰত চলি আছে কাৰণে আজি এই ধৰণেই মানে কোনো কথাতেই এটা চিজিল নহয়, এটা অবিসংগতি আৰু এটা খেলিমেলি আৰু এটা ভুল পথেৰে মানুহবোৰ গৈ আছে।